Hi guys, আজি মই এটা আপোনালোকক নতুন ৰেচিপি দেখাম একদমে সিম্পল ৰেচিপি সবজি ৰেচিপি ফুলকবি গাজৰ আলু মটৰ আছে ইয়াতে আমি এবিলাকৰ এটা একদম সিম্পল ৰেচিপি দেখাম আপোনালোকক আপোনালোকে চাই থাকিব চেনেলটো ভাল লাগিলে সাবস্ক্রাইব কৰি লব এই ৰেচিপিটোত মই বেছি মছলা ব্যৱহাৰ নকৰো একদমে কম মছলা দিম আপোনালোকে চাই থাকিব একদম বাচ্চাই মানে সৰু ল'ৰা ছোৱালীয়ে খাব পাৰিব এইটো বিৰাতে মানে চিম্পুলত বনাম মই আজি এইটো ৰেচিপি চাই থাককচোন ৰেচিপিটো আৰম্ভ কৰি আছোঁ একদম ফ্ৰেছ খেতিৰ পৰা উঠাই অনা হয় ইমান ধুনীয়া দেখিছেনে বিৰাট ধুনীয়া একদম খেতিৰ পৰা উঠাই অনা ফ্ৰেছ পূৰা পূৰি হয়নে এইটো চোৱা পূৰা ফ্ৰেছ এইটো আমি এতিয়া বনাম এইটোৰ পিনা কি বনাম জানা ভাজি বনাম চব্জি অ'কে ফ্ৰেছ আছে নহয় চব্জি বনাই তুমি খাই ভাল পোৱা সেইটো কাৰণে তোমাৰ কাৰণে এইটো খাচ তোমাৰ কাৰণে বনাই আছো স্পেচিয়েল জলকীয়া কমকৈ দিম আমি এইকেইটা জলকীয়া দি দিম বেছি নিদিওঁ পিঁয়াজ দিম আৰু এয়া ৰচুন দি দিম ৰচুন খালে ভাল লাগে তুমিতো ভাল পোৱা সেইটো কাৰণে এইটো এইবিলাক ৰচুন দি দিম ধুনীয়া ডাঙৰ ডাঙৰ ফুটিছে লগতে এই দুটা আলু দি দিম এটা আলু দিম আলু মটৰ দিছোঁ আৰু নিদিওঁ ঠিক আছে এয়া ৰচুন দিম এতিয়া চব্জিটোত ৰচুন দিম গোটাই গোটা গোটাই গোটা ৰচুন দিলে খাই ভাল লাগে খাই ভাল পোৱা ন বহুত ভাল পোৱা এয়া ৰিফাইন অকণমান দিছোঁ ৰিফাইন দিছোঁ ৰচুন কেইটা সৰু সৰু কাটি দিছোঁ এয়া নিমখ দিছোঁ নিমখ এইটো নিমখ হয় এতিয়া আমি ইয়াতে হালধি দিছোঁ অকণমানি বেছি নিদিওঁ কালাৰটো ভাল লাগিব তেতিয়া অকণমান জলকীয়া কাশ্মীৰি মাছ বিশেষ আমি একো নিদিওঁ ইয়াতে একদম চিম্পল ৰেচিপি একদম চিম্পল একো নাই জাষ্ট থাকি দিম অলপ টাইম ফ্ৰেছ চব্জি যিহেতুকে বেছি দেৰি নালাগে ছয় সাত মিনিটত ৰেডি হৈ যাব একদম ফ্ৰেছ কবি
মোর ছোৱালীজনে গাজর খাই ভাল নাপায়, তাই কৈছে কিয় গাজর দিছা, গাজর খালে ভাল, সেইটো কারণে মই গাজর দিছো। মোৰ ছোৱালীজনে গাজর খাব নিবিচাৰে। এইটো অকণমান আমি এতিয়া ঢাকি থৈ 5-6 মিনিট পিছত আমি বন্ধ গেছ অফ কৰিবই পাৰিম, হৈ যাব ৰেডি। সবজিটো ৰেডি হৈ গৈছে, আমাৰ সবজি হৈ গ'ল, এতিয়া বিৰাট ধুনীয়া হৈছে। ফ্ৰেছ সবজি যিহেতুকে আমি বেছি দেৰি ৰখা নাই, 5-6 মিনিটৰ ভিতৰত ৰেডি হৈ গ'ল, ধুনীয়া হৈছে। হৈ গ'ল ৰেডি ভাজি, সবজিটো আমাৰ ৰেডি হৈ গৈছে, বিৰাট ধুনীয়া হৈছে, কালাৰ ভাজিখিনি যে আমাৰ ৰেডি হৈ গৈছিলে, ইয়া ভাজি ৰেডি হৈ গৈছে, ইয়া ভাতৰ লগত খাব পাৰি, ৰুটিৰ পৰঠা এইবিলাকতো খাব পাৰি, চব্জিটো এনেও খালে ভাল, চব্জি খাব লাগে। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ গাইজ। চেনেলটো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি ল'ব, কমেণ্ট কৰি জনাব ৰেচিপিটো কেনেকুৱা লাগিলে। Thank you. Bye-bye.